নিশ্চয়কৈ চাওক হিমাচি, এটা কথা ক'ব লাগিব যে কালি তেওঁলোকে প্ৰমাণ বিচাৰিছিলে, আজি আমি প্ৰমাণ দি দিছো। কালি ৰাণা গোস্বামীয়ে বাৰেপতি কৈছিল যে 4-5 গৰাকীকৈ বিধায়ক সন্দেহৰ আৱৰ্তত আছে, তেওঁলোকৰ কাম কাজৰ ওপৰত তেওঁলোকে নজৰ দি ৰাখিছে। কিন্তু সেই নজৰ তেওঁলোকে যেনেধৰণে নজৰ দি ৰাখিছিলে তাৰ দৃশ্য আমি তথ্য সহকাৰে APCCৰ হওক বা AICCৰ যিসকল নেতা আছে তেওঁলোকক আমি এষ্টাব্লিছ কৰি দেখুৱাই দিছোঁ যে কংগ্ৰেছত কোনবিলাক মানুহে কংগ্ৰেছক ধোকা দি থাকে বা গুপ্তচৰ বুলি যাক যাক কোৱা হয় তেওঁলোকে কোনবিলাক গুপ্তচৰ। সেই দৃশ্যসমূহ আমি যিসমূহ দৃশ্য ND24ৰ স্ক্ৰীণত দেখুৱাই আছোঁ, সেই দৃশ্যসমূহ দেখিলেই বহুতেই বুজি পোৱা ইতিমধ্যে হৈ গৈছে। কাৰণ চাওক, তাত আমাক প্ৰৱেশ কৰিবলৈ দিয়া হোৱা নাছিলে। কালি যিখন পূৰ্ণাংগ যিখন আচলতে তাত সভা অনুষ্ঠিত হৈছিল কংগ্ৰেছৰ, সেই সভাখনত আচলতে আমাক প্ৰৱেশ কৰিবলৈ দিয়া হোৱা নাছিল। সম্পূৰ্ণ দৰ্জা বন্ধ কৰি পেলাই ৰখা হৈছিল আৰু তাত কোনো ধৰণৰ মোবাইলত ভিডিঅ' ৰেকৰ্ডিং কৰিবলৈ তেওঁলোকে তাত অনুমতি দিয়া নাছিল। যিহেতু তাত পূৰ্ণাংগ যি বৈঠক, সেই বৈঠক অনুষ্ঠিত হোৱাৰ পূৰ্বেই কিছু দৃশ্যাংশ সংবাদ মাধ্যমৰ কেমেৰাত বন্দী কৰি তেওঁলোকক ভিতৰৰ পৰা বাহিৰলৈ ওলাই অহাৰ কাৰণে তেওঁলোকক অনুমতি দিয়া হৈছিল। কিন্তু তাৰ পাছত তেওঁলোকক কোনো ধৰণৰ সংবাদ মাধ্যমৰ লোকেই হওক বা তাত কোনো ধৰণৰ ভিডিঅ' কৰিব নোৱাৰিব, এনেকুৱা ধৰণৰ এটা তাত যিখন যিহেতু বৈঠক, পূৰ্ণাংগ বৈঠক অনুষ্ঠিত হৈছিল, তাত কিন্তু এই কথাখিনি কোৱা হৈছিল। গতিকে তাত দৰ্জা বন্ধ আছিলে আৰু দেখা পোৱা গৈছে যে AICCৰ ছেক্ৰেটাৰী পিথিয়া ছাথে সেই সময়ত ভাষণ দি আছে আৰু কালি ভাষণকেইটা বহু কেইবাটাও ক্ষেত্ৰত, কালি যিখন বৈঠক আছিলে সেই বৈঠকখন অতি গুৰুত্বপূৰ্ণ বুলি এইকাৰণেই ক'ব লাগিব। চাওক, আপুনি মুখ্যমন্ত্ৰীগৰাকীয়ে 31 মাৰ্চত যিটো কথা কৈছিল যে কংগ্ৰেছত কি চলি থাকে সেই সকলোবিলাক খবৰ তেওঁ লাভ কৰে, কিন্তু আপুনি যদিহে চায় যে তেওঁ কৈছিল আৰু এটা কথা যে মৰালৈকে কংগ্ৰেছৰ সকলোবিলাক খবৰ তেওঁ লাভ কৰি থাকিব, তেনে প্ৰেক্ষাপটত এইসমূহ দৃশ্যই কি বুজাইছে আপুনি চাওক। আৰু প্ৰতিগৰাকী দৰ্শকক আমি অনুধাৱন কৰিবৰ কাৰণে এটা কথা কৈছোঁ যে কংগ্ৰেছে যিমানেই ভূপেন বৰাই কৈ থাকক বা AICCৰ নেতৃত্ব বা APCCৰ কাৰ্যকৰী সভাপতিসকলে যিমানেই তেওঁলোকে কৈ নাথাকক কিয়, এই এনেকুৱা ধৰণৰ বিধায়কসকলৰ কাৰণে কিন্তু বাৰেপতি কংগ্ৰেছ খোলঠেকত পৰা পৰিলক্ষিত হয় বা বিজেপিয়ে যিধৰণে কৈ থাকে বা মুখ্যমন্ত্ৰীগৰাকীয়ে কৈ থাকে যেনেধৰণে, সেইসমূহ কথা কিন্তু সঁচা প্ৰমাণিত হ'বলৈ ক্ৰমাৎ গৈ থকা পৰিলক্ষিত হৈছে। কালি যিটো পুনৰবাৰ আমি কালি ঘটনাটোলৈ আহিছোঁ, কালি আমি সম্পূৰ্ণকৈ পুৰহিৰ যিটো ঘটনা সেই পুৰহিৰ ঘটনাটো আমি ৰিয়েকশ্যন লৈ আছিলোঁ যে আছিফ নাজাৰে যিহেতু মুখ্যমন্ত্ৰীৰ প্ৰসংগাত তেওঁ পঞ্চমুখ হোৱা পৰিলক্ষিত হৈছিল, তাৰ পাছতেই তেওঁক চৌকচ জাৰি কৰা হৈছিল আৰু সেইসমূহৰ ক্ষেত্ৰত ৰিয়েকশ্যন ল'বৰ কাৰণে আমি কালি বিভিন্ন বিধায়কৰ সৈতেও কথা পাতিছিলোঁ। আমি ৰিকিবুদ্দিন আহমেদৰ সৈতে কথা পাতিছিলোঁ, চি ভি পোৱাজেত আলী চৌধুৰীৰ সৈতে কথা পাতিছিলোঁ, আমি দেৱব্ৰত শইকীয়াৰ সৈতে কথা পাতিছিলোঁ, ৰাণা গোস্বামীৰ সৈতে কথা পাতিছিলোঁ আৰু সমান্তৰালভাৱে ভূপেন বৰা, ৰকিবুল হুছেইনৰ লগতো আমি কথা পাতিছোঁ। সকলোৱে এটা কথাই কৈছে যে তথ্য পালে তেওঁলোকৰ ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ কৰা হ'ব। ইতিমধ্যে আমি তথ্য দি দিছোঁ, কাৰণ আপুনি চাওক, এগৰাকী AICCৰ ছেক্ৰেটাৰীয়ে যেতিয়া ভাষণ দি থাকে সেই ভাষণত তাত কোনো ধৰণৰ মোবাইল এলাউ কৰা হোৱা নাই, তাত কোনো ধৰণৰ সাংবাদিকৰ কেমেৰা এলাউ কৰা হোৱা নাই, তাত এই অডিঅ'টো কি কাৰণে ৰেকৰ্ডিং কৰিছে এইটো প্ৰশ্ন উঠিবই। আৰু যিহেতু এনেকুৱা ধৰণৰ এটা নিৰ্দেশ দিয়া আছে যাত যাতে তাত কোনো ধৰণৰ ভিডিঅ' ৰেকৰ্ডিং বা অডিঅ' ৰেকৰ্ডিং কৰিব নোৱাৰিব, গতিকে কিয় কাৰণে অডিঅ' ৰেকৰ্ডিং কৰিলে মুখ্যমন্ত্ৰীয়ে কৈ থকা ধৰণে যে দুজন মানুহে কথা পাতিলে, এজনে কথা পাতিলে গম নাপায়, দুজন মানুহে কথা পাতিলে যিদৰে তেওঁ গম পাওঁ বুলি তেওঁ দাবী কৰিছিল, গতিকে এই কথাসমূহ যে সঁচা প্ৰমাণিত হৈছে এই দৃশ্য এইসমূহ ভিজুৱেলে কিন্তু স্পষ্ট কৰি দিছে। গতিকে ইয়াৰ পিছত কেনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে, 4-5 জন বুলি কৈছে, এগৰাকী বাৰু চিনাক্ত হৈছে যে এগৰাকী বকুৰ বিধায়িকা নন্দিতা দাস, কিন্তু বাকী আৰু কোন কোন আছে, গতিকে তেওঁলোকে ক্ষেত্ৰত কেনেকুৱা ধৰণৰ ব্যৱস্থা ল'ব, বৰ্তমান ভূপেন বৰাই কি ক'ব, বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই কি ল'ব, সংবিধানৰ তেওঁলোকৰ যি দলীয় অনুশাসন আছে সেই অনুশাসন ভংগ কৰাৰ অভিযোগত কি ব্যৱস্থা গ্ৰহণ কৰিব পাৰে বকুৰ বিধায়িকাগৰাকীৰ বিৰুদ্ধে, এইসমূহ প্ৰশ্ন কিন্তু এই মুহূৰ্তত উত্থাপন হৈছে। গতিকে কংগ্ৰেছৰ তৰফৰ পৰা প্ৰতিক্ৰিয়া কি দিয়ে আমি কিছু সময় পিছতে ইতিমধ্যে আমি যোগাযোগ অব্যাহত ৰাখিছোঁ, গতিকে অতি সোনকালেই তেওঁলোকৰ যিসকল বিষয়া APCCৰ কাৰ্যকৰী সভাপতি হওক বা সভাপতি হওক বা AICCৰ যিসকল নেতৃত্ব আছে তেওঁলোকৰ লগত আমি যোগাযোগ কৰি আছোঁ, কিছু সময় পিছতেই তেওঁলোকৰ প্ৰতিক্ৰিয়া আমি ল'বৰ কাৰণে চেষ্টা অব্যাহত ৰাখিম। হয় ধ্ৰুৱ, এই মুহূৰ্তত এটা প্ৰশ্ন উত্থাপিত হৈছে যে দেওবাৰে ৰাণা গোস্বামীয়ে স্পষ্টভাৱে উল্লেখ কৰিছিল যে দলটোৰ 4-5 গৰাকী বিধায়কৰ চাল চলনৰ ওপৰত তেওঁলোকৰ সন্দেহ আছে, গতিকে তেওঁ যিহেতু স্পষ্টভাৱে এই কথাখিনি উল্লেখ কৰিছিল আৰু তেওঁ সংখ্যাও ইতিমধ্যে উল্লেখ কৰি দিছিল যে 4-5 গৰাকী কংগ্ৰেছৰ বিধায়কৰ ওপৰত তেওঁলোকৰ সন্দেহ আছে, তেওঁলোকৰ চাল চলনৰ ওপৰত সন্দেহ আছে, গতিকে এই 4-5 গৰাকী যি বিধায়ক, সেই 4-5 গৰাকী বিধায়কৰ ভিতৰত নন্দিতা দাসো আছে নেকি, এই কথাই মুহূৰ্তত স্পষ্টকৈ কৈ দিব পাৰি নেকি?
নিশ্চয়কৈ আপুনি কাৰণ চাওক যেতিয়া আমি সেই কথাটোৱে কৈছোঁ যে সংবাদ মাধ্যমৰ কেমেৰা তাত বন্ধ আছে, তাত কোনো ধৰণৰ মোবাইল ৰেকৰ্ডিং বা ভিডিঅ' ৰেকৰ্ডিং কৰিবলৈ দিয়া হোৱা নাই, সেই সময়ত কিন্তু তেওঁ কিয় অডিঅ' ৰেকৰ্ডিং কৰিছে? কাৰণ তেওঁ উপস্থিত থাকি আছে, তেওঁ এ আই চি চি ছেক্ৰেটাৰীগৰাকীয়ে যিখিনি কথা কৈছে তেওঁ সেইখিনি কথা শুনিছে, কিন্তু তাৰপিছত তেওঁ কিয় ৰেকৰ্ডিং কৰিবলগীয়া হ'ল? মোবাইলত ৰাখিছে নে বেলেগ কাৰোবালৈ দিছে সেইটো আমি নাজানো, কিন্তু তেওঁ ৰেকৰ্ডিং কিয় কৰিছে সেইটোতো প্ৰশ্ন হয়। গতিকে তেওঁ নিয়ম বান্ধি দিয়া হৈছিল সেই সভাখনত যে কোনেও ৰেকৰ্ডিং কৰিব নোৱাৰিব। কিন্তু প্ৰথম অৱস্থা দেখিবলৈ পোৱা গৈছে, প্ৰথম কথাটোৱে হৈছে যে তেওঁ যি দলৰ পৰা নীতি নিয়ম বান্ধি দিয়া হৈছে তেওঁ সেই নীতি নিয়ম উলংঘা কৰিছে। ধ্ৰুৱ, নিশ্চয়কৈ সেইটোৱে কৈছোঁ। আৰু এই যিখন পূৰ্ণাংগ বৈঠক, এই বৈঠকখনৰ মূল কেন্দ্ৰটোৱে আছিল যে মুখ্যমন্ত্ৰীগৰাকীয়ে সদনৰ মৰ্যাদ কৈছিল যে কংগ্ৰেছৰ ভিতৰৰ খবৰ বহুত লাভ কৰে। তাৰপিছত 31 মাৰ্চৰ দিনা সংবাদ মাধ্যমৰ আগত ৰাজহুৱাকৈ কৈছিল যে কংগ্ৰেছত মই 22 বছৰ ধৰি আছিলোঁ, গতিকে কংগ্ৰেছত যি হৈ থাকে সকলোবিলাক খবৰ মই লাভ কৰিম। গতিকে তাৰ সেই সকলোবিলাক সামৰি কালি যিখন বৈঠক, ৰাহুল গান্ধীৰ সাংসদ পদ খাৰিজ হোৱাৰ সকলোবিলাক একলগ বা এই বৈঠকখনত সিদ্ধান্ত ল'বৰ কাৰণে কালি বৈঠকখনৰ আয়োজন কৰা হৈছিল। কিন্তু সেই বৈঠকখনৰ খবৰ যেতিয়া ৰেকৰ্ডিং কৰি কাৰোবাক দিয়াৰ কাৰণে তেওঁলোকে চিন্তা চৰ্চা কৰে, গতিকে সেইগৰাকী বিধায়িকাৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে সেয়া কিন্তু লক্ষণীয় হ'ব। আৰু তেওঁলোকৰ প্ৰতিক্ৰিয়া কি হ'ব পাৰে এই মুহূৰ্তত আমি জানিবৰ কাৰণে চেষ্টা অব্যাহত ৰাখিম। আৰু ND24ৰ দৰ্শকক আমি এনে খবৰ দি যাম যে আৰু কোন কোন বিধায়ক থাকিব পাৰে এনেধৰণে যিসকলক গুপ্তচৰ বুলি কৈ থকা হয় বা যিসকলক গাদ্দাৰ বুলি কৈ থকা হয়। ৰাষ্ট্ৰপতি নিৰ্বাচনত যিসকলে ক্ৰছ ভোটিং কৰিলে তেওঁলোকক হুংকাৰ দিছিল যে তেওঁলোকৰ ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ কৰা হ'ব, কিন্তু লাহে লাহে গোটেই বিষয়টো ৰহস্যঘন হৈ পেলাই কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰা হ'ল। কিন্তু লাহে লাহে তেওঁলোক যেতিয়া এষ্টাব্লিছ হৈ আছে, আৰু এইখিনিতে এটা কথা ক'ব বিচাৰিছোঁ, যেতিয়া মুখ্যমন্ত্ৰীগৰাকীৰ জন্মদিন আছিলে বকুৰ, কিন্তু বিধায়িকাগৰাকীয়েও দেখা পোৱা গৈছিল যে মুখ্যমন্ত্ৰীক প্ৰশংসাৰে উপচাই জন্মদিনৰ শুভেচ্ছাও জ্ঞাপন কৰা পৰিলক্ষিত হৈছিল। গতিকে সেই দৃশ্যও সেই ফটো আমি দেখিছিলোঁ। গতিকে এই সকলোবিলাক প্ৰশ্নৰ উত্তৰ কি হ'ব পাৰে সেয়া বিচাৰ ইতিমধ্যে দৰ্শকে নিশ্চয় কৰিব পাৰিছে। হিমাচি, হয়, এই মুহূৰ্তত যিহেতু আপুনি উল্লেখ কৰিলে যে মুখ্যমন্ত্ৰীগৰাকীৰ জন্মদিনত এইগৰাকী বিধায়কে প্ৰশংসাৰে উপচাই পেলাইছিল, শুভেচ্ছা জ্ঞাপন কৰিছিল, কিন্তু এইগৰাকী কংগ্ৰেছৰ বিধায়িকাই নহয়, কেইবাগৰাকী বিধায়কে পূৰ্বতে এনেধৰণৰ কাণ্ড সংঘটিত কৰি থৈ গৈছে, কেইবাটাও নিৰ্বাচন অনুষ্ঠিত হৈ গৈছে ধ্ৰুৱ, য'ত স্পষ্টভাৱে ওলাই পৰিছে যে দলটোৰ ভিতৰত কেইবাগৰাকীও এনে ব্যক্তি আছে যিয়ে দলটোৰ সকলো ধৰণৰ খবৰ বিজেপিক দিয়ে। কিন্তু ইমান দিনে কৈ অহা এই বিষয়বোৰৰ ওপৰত কংগ্ৰেছ দলটোৱে কিয় আজিলৈকে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰিলে ধ্ৰুৱ? নিশ্চয়কৈ সেই প্ৰশ্নটোৱে আমি উত্থাপন কৰিবৰ কাৰণে ইতিমধ্যে আমি প্ৰদেশ কংগ্ৰেছৰ যিসকল বিষয়বাবে আছে আমি তেওঁলোকৰ লগত যোগাযোগ অব্যাহত ৰাখিছোঁ। গতিকে তেওঁলোকে কেনেকুৱা ধৰণৰ প্ৰতিক্ৰিয়া দিয়ে, কাৰণ তেওঁলোকে কালি বাৰম্বাৰ কৈছিল যে আমি যদিহে কোনো তথ্য বা প্ৰমাণ পাওঁ, গতিকে যেনেকুৱা ধৰণৰ ব্যক্তিয়ে নহওক লাগিলে, জ্যেষ্ঠ কংগ্ৰেছীয়ে হওক লাগিলে, প্ৰাক্তন মন্ত্ৰীয়ে হওক, সকলোবিলাকৰ ক্ষেত্ৰত কিন্তু ব্যৱস্থা গ্ৰহণ কৰা হ'ব। গতিকে বকুৰ বিধায়িকাগৰাকীও ক্ষেত্ৰত এতিয়া কেনেকুৱা ধৰণৰ এটা ব্যৱস্থা গ্ৰহণ কৰে সেয়া চাবলগীয়া হ'ব, কাৰণ ইতিমধ্যে মুখ্যমন্ত্ৰীক প্ৰশংসা কৰাৰ অভিযোগতেই কিন্তু লাহৰীঘাট সমষ্টিৰ যিগৰাকী বিধায়ক আছিফ নাজাৰক কিন্তু ইতিমধ্যে কংগ্ৰেছে 3 দিনৰ ভিতৰত চৌকচ তেওঁক বা জাননী জাৰি কৰিছে। গতিকে কাৰণ দৰ্শোৱা জাননী জাৰি কৰিছে যে কি কাৰণে মুখ্যমন্ত্ৰী কেনেকুৱা ধৰণৰ বা মুখ্যমন্ত্ৰীৰ প্ৰশংসাত তেওঁ পঞ্চমুখ হ'বলগীয়া হ'ল। গতিকে সকলোবিলাক ইতিমধ্যে তেওঁলোকে বাৰম্বাৰ তেওঁলোকে কিন্তু এই ক্ষেত্ৰত কৈ আছে যে কংগ্ৰেছৰ জ্যেষ্ঠ নেতাই হওক লাগিলে, সেয়া কনিষ্ঠই হওক, যিমান যি পৰ্যায়ৰ নেতাই নহওক কিয়, সংবিধান যদিহে বা দলীয় অনুশাসন যদিহে ভংগ কৰে তেওঁলোকৰ ক্ষেত্ৰত কঠোৰৰ পৰা কঠোৰতম কিন্তু ব্যৱস্থা গ্ৰহণ কৰা হ'ব। গতিকে এই যিটো বিষয় যে এগৰাকী AICC ছেক্ৰেটাৰীয়ে অতি তেওঁলোকৰ পূৰ্ণাংগ বৈঠকত, কাৰণ তাত সকলো নেতাকো ইতিমধ্যে বা সকলো নেতাকৰ্মীকো সেই যিখন বৈঠক, সেই বৈঠকখনত তেওঁলোকক অংশগ্ৰহণ কৰিবলৈ দিয়া নাই, গতিকে কিছু বচা বচা নেতাকহে এই যিখন বৈঠক আছে এই বৈঠকখনত অংশগ্ৰহণ কৰিবলৈ দিয়া হৈছিল। গতিকে সেই তাৰ ভিতৰত তেওঁ এই যিটো অডিঅ' ৰেকৰ্ডিং কৰিছে, সেই অডিঅ' ৰেকৰ্ডিংটো কৰাৰ লক্ষ্য কি বা ইয়াৰ আৰু ৰহস্যটো কি, সেই ক্ষেত্ৰত কেনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে দলীয় অনুশাসন ভংগৰ অভিযোগত, প্ৰদেশ কংগ্ৰেছৰ বিষয়ববীয়াসকলে কি ব্যৱস্থা গ্ৰহণ কৰে বা তেওঁলোকে কি প্ৰতিক্ৰিয়া সংবাদ মাধ্যমৰ আগত কৰে সেয়া কিন্তু অতি গুৰুত্বপূৰ্ণ হ'ব। আৰু এনেকুৱা ধৰণৰ যদিহে বিধায়ক থাকে বা এনেকুৱা ধৰণৰ যদিহে নেতা থাকে তেতিয়াহ'লে কংগ্ৰেছ যে আৰু তললৈ ডুবিব সেয়া কিন্তু নিশ্চিত। হয়, ইতিমধ্যে আমি উল্লেখ কৰিছোঁ যে ৰাণা গোস্বামীয়ে দেওবাৰে কৈছিল যে 5ৰ পৰা 4গৰাকী বিধায়ক আছে দলটোত যে বিশ্বাসঘাতকতা এতিয়াও কৰি আছে, তেওঁলোকৰ চাল চলনৰ ওপৰত সন্দেহ আছে। গতিকে ৰাণা গোস্বামীয়ে হয়তো এইখিনি কথা ধ্ৰুৱ এনেই কৈ দিয়া নাই, হয়তো কিবা তথ্য প্ৰমাণ তেওঁলোকৰ হাতত আছে। গতিকে সেই তথ্য প্ৰমাণৰ ভিত্তিত, যিহেতু আমি এই খবৰ দিছোঁ যে বিধায়িকাগৰাকীয়ে কি ধৰণে নিজৰ মোবাইলৰ কেমেৰাত সকলো দৃশ্য বন্দী কৰিছিল, গতিকে 4ৰ পৰা 5গৰাকী বিধায়কৰ ভিতৰত হয়তো এইগৰাকী বিধায়িকাও আছে। গতিকে আন 3-4গৰাকী আৰু কোন কোন হ'ব পাৰে, আপোনাৰ ওচৰত কিবা প্ৰাৰম্ভিক পৰ্যায়ৰ কিবা তথ্য আছে নেকি ধ্ৰুৱ?
না কোন কোন বলি আমি ডাইরেক্ট কই দিব নোৱাৰো কাৰণ এনেকুৱা ধৰণৰ যদিহে তথ্য প্ৰমাণ পোৱা যায় তেতিয়া এজন এজনকৈ কিন্তু সকলোবিলাকে পোহৰলৈ আহিব আৰু ৰাষ্ট্ৰপতি নিৰ্বাচনত ক্ৰছ ভোটিং কৰা সংখ্যা ইতিমধ্যে আপোনালোকে জানেই যে 22জনকৈ বিৰোধী বিধায়কে ক্ৰছ ভোটিং কৰিছিলে ৰাজ্যসভা নিৰ্বাচনতো দুটাকৈ ভোটৰ ইফাল সিফাল হৈছিলে গতিকে তেতিয়া তাৰ সিদ্দিক আহমেদত ইতিমধ্যে তেওঁলোকে ততাতৈয়াকৈ নিলম্বন কৰিছিলে কিন্তু এই মুহূৰ্তত 4-5জন বিধায়ক কালি যিহেতু ইতিমধ্যে কৈছে যে ৰাণা গোস্বামীয়ে কৈছে যে 4-5গৰাকীকৈ বিধায়ক আছে তেওঁলোকে তেওঁলোকৰ চাল চলন তেওঁলোকৰ আচাৰ ব্যৱহাৰ তেওঁলোকৰ মুখ্যমন্ত্ৰীৰ লগত সম্পৰ্কৰ কথা এই সকলোবিলাক তেওঁলোকে তথ্য প্ৰমাণ যেতিয়াই তেওঁলোকে পাব সেই কেইগৰাকী বিধায়কৰ বিৰুদ্ধে কিন্তু বা তাৎক্ষণিকভাৱে তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰিব মই এতিয়া এই কথাটোৱে কৈছোঁ যে আমি এজন এগৰাকী বিধায়কৰ প্ৰমাণ দিছোঁ এতিয়া তেওঁলোকে এই বিধায়কগৰাকীৰ ক্ষেত্ৰত কেনেধৰণে চায় যে কি কাৰণে ৰেকৰ্ডিং কৰিছে বুলি ভাবে বা সেই বিধায়কগৰাকীক লৈ তেওঁলোকে প্ৰতিক্ৰিয়া কি দিয়ে সেইটো হ'ব অতি গুৰুত্বপূৰ্ণ আৰু 3গৰাকীকৈ বিধায়ক বা 4গৰাকী বিধায়কৰ যিহেতু তেওঁলোকে নাম কোৱা নাই গতিকে এই মুহূৰ্তত একেষাৰে কৈ দিয়াটো সম্ভৱ নহ'ব কিন্তু আমি পৰ্যায়ক্ৰমে চেষ্টা কৰিম যে মুখ্যমন্ত্ৰীয়ে কৈ থকাৰ দৰে বা বিজেপিয়ে কৈ থকাৰ দৰে কংগ্ৰেছত গুপ্তচৰ বিধায়ক কোন কোন আছে বা কোন কোন গাদ্দাৰ বিধায়কে হয়তো ৰাষ্ট্ৰপতি নিৰ্বাচনত কছ ভোটিং কৰিছিলে তেওঁলোকৰ চাল চলন কেনেকুৱা এইসমূহ যেতিয়া তথ্য আমি এগৰাকী বিধায়কৰ ইতিমধ্যে দেখাইছোঁ বাকীসকল বিধায়কৰো আমি তেনেধৰণে তেওঁলোকৰ যিসমূহ তথ্য সেই তথ্যসমূহ লাহে লাহে ফাদিল কৰিবৰ কাৰণে চেষ্টা অব্যাহত ৰাখিম হিমাচি কিন্তু কংগ্ৰেছৰ ভিতৰ চৰা কেইবাগৰাকী বিধায়কৰ প্ৰসংগ উত্থাপন হৈ থাকে যে তেওঁলোকে বিজেপিত যোগদান কৰিব সেয়া বটদ্ৰাৰ বিধায়িকাগৰাকীৰ কথাই হওক বা তিতাবৰৰ বিধায়কগৰাকীৰ কথাই হওক গতিকে তেওঁলোকৰ চাল চলনো কিন্তু কিছু সন্দেহজনক কাৰণ তিতাবৰৰ বিধায়কগৰাকীৰ কেইবাটাও কৰ্মকাণ্ড আমি শেহতীয়াকৈ দেখিবলৈ পাইছোঁ কেতিয়াবা তেওঁ মুখ্যমন্ত্ৰীক নিশা লগ কৰিবলৈ যায় বা শিৱামণি বৰাৰ কথাই যদি আমি কওঁ তেনেহ'লে সময়ে সময়ে এই বিষয়টো বা এই প্ৰসংগটো উত্থাপিত হৈ আহিছে যে তেওঁ বিজেপিলৈ যাব গতিকে এই মুহূৰ্তত কেইবাগৰাকীও বিধায়ক সন্দেহ কেইবাগৰাকী বিধায়ক সন্দেহৰ আৱৰ্তত আছে কিন্তু এই মুহূৰ্তত হিমাচি মই এটা কথা পুনৰবাৰ দৰ্শকসকলক জ্ঞাতাৰ্থে এটা কথা জনাব বিচাৰিছোঁ 31 তাৰিখে মুখ্যমন্ত্ৰীগৰাকীয়ে কি মন্তব্য কৰিছিল যে কোন কোন বিধায়কে বা কোনে কোন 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 জ্যেষ্ঠ কংগ্ৰেছীয়ে মুখ্যমন্ত্ৰীৰ সৈতে যোগাযোগ কৰে কোনে কোনে ফোনত কথা পাতে কেনেকুৱা ধৰণৰ এটা মন্তব্য কৰিছিল সেই মন্তব্যটো পুনৰবাৰ এই মুহূৰ্তত আমি শুনাই ল'ব বিচাৰিছোঁ হিমাচি হয় এই মুহূৰ্তত আমি শুনোৱাম যিহেতু মুখ্যমন্ত্ৰীগৰাকীয়ে 31 মাৰ্চত এটা মন্তব্য কৰিছিল যে কংগ্ৰেছৰ ভিতৰ চৰা কেইবাগৰাকীও বিধায়ক আছে যিয়ে সকলো ধৰণৰ খবৰ বিজেপিক দিয়ে বা মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰতিটো মুহূৰ্তৰ খবৰ পায় কংগ্ৰেছৰ ভিতৰ চৰাত কি সিদ্ধান্ত গ্ৰহণ কৰা হয় সকলোবিলাক খবৰ মুখ্যমন্ত্ৰীগৰাকীয়ে জানে বা মুখ্যমন্ত্ৰীগৰাকীক জ্ঞাত বুলি মুখ্যমন্ত্ৰীগৰাকীয়ে নিজে উল্লেখ কৰিছিল যদি সম্ভৱ হয় মুখ্যমন্ত্ৰীগৰাকীৰ সেই মন্তব্যটো এই মুহূৰ্তত এবাৰ শুনোৱাই ল'ব বিচাৰিছোঁ মইতো পাব্লিকলি কৈ আছোঁ যে 50% কংগ্ৰেছ মোৰ লগত আছে এইটো নতুন কি কথাটো হ'ল এইটো মই দিল্লীটো কৈ আছোঁ ইয়াতো আছোঁ কংগ্ৰেছ দুজন মানুহে কথা পাতিলে এজনে কথা পাতিলে মই নাজানো দুজনে কথা পাতিলে মই গম পাওঁৱেই যদি দুজন মানুহে লগ হৈ কথা পাতে মই গম পাওঁ আফটাৰ অল মই 22 বছৰ সেইটো দলত আছোঁ এইটো কিবা এটা চিন্তা চৰ্চাৰ কথা নেকি যে হিমন্ত বিশ্ব শৰ্মাই কংগ্ৰেছৰ কথা কেনেকৈ গম পায় আৰে 22 বছৰ মই সেইটো দলত আছোঁ গতিকে সেই দলত দুটা মানুহেও যদি কথা পাতে অকলে অকলে কথা পাতি থাকিলে মই গম নাপাওঁ দুজন মানুহে যদি লগ হৈ কথা পাতে মই লগে লগে গম পাওঁ এইটো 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 এইকাৰণে গম পাওঁ চিম্পল কথা যে 22 বছৰ গোটেইবোৰ মানুহ মোৰ লগত আছিল বা মই তেওঁলোকৰ লগত আছিলোঁ গতিকে এইটো কিবা এটা সাধাৰণ এইটো এটা আটাইতকৈ এইটোৰ কাৰণে যদি মিটিং পাতিব লাগে মইতো ভাবোঁ দেন কংগ্ৰেছ ইজ বেংক্ৰাপ্ট হৈ গ'ল এইটোতো সাধাৰণ কথা 22 বছৰ আজি যদি আপুনি চাপ'জ ধৰি লওক আজি প্ৰতিদিনত কাম কৰিছে যোৱাকালি নিউজ লাইভত আছিলে 22 বছৰ তো নিউজ লাইভৰ খবৰ আপুনি নাপাব নেকি এইটোৰ কাৰণে এক্সিকিউটিভ লাগে নেকি যদি এনেকৈ যদি নিজকে নিজে ইমান মূৰ্খ কৰি দিয়ে তেতিয়াতো আৰু মোৰ কোনো উপায় নাই মই তেওঁলোকে মিটিং কৰিলেও গম পাই থাকিম আৰু জীৱনৰ লাষ্ট দিনটোলৈকে মই কংগ্ৰেছৰ খবৰ গম পায়েই থাকিম সেইটো কোনো ডাঙৰ কথা নহয় ইট ইজ আ চিম্পল থিয়ৰী আৰু কেনেকৈ যদি গম পাব লাগে তেতিয়া মই চবৰে নাম ক'ব লাগিব চবেই মোৰ লগত কথা পাতে কোনজনে কথা নাপাতে চবেই বুলি ক'লোঁ নহয় চবেই পাতে মোৰ লগত কথা কোনোবাই প্লেনত গ'লে পাতে দুটা কথা কৈ দিয়ে কোনোবাই ৰে'লত গ'লে পাতে কোনোবাই লগ পালে পাতে কোনোবাই ফোন কৰিলে লগ হ'লেইতো কথা পাতে কথা পাতিলে দুটা কথা ওলাই যায় সেইটো কিবা সাধাৰণ কথা ইমান সাধাৰণ কথা এটালৈ তেওঁলোকে সময় নষ্ট আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা